সহযোগ কৰিছে নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট বাজাজ ইলেকট্রিক্যালস ইন্ডিয়াস নাম্বার ওয়ান ওয়াটার হিটার ব্র্যান্ড আৰু রিফ্রেশ ইউর রোমান্স 700 টাইমস উইথ 700 স্প্রেস অন এঙ্গেজ অন নো গ্যাস পারফিউম আপুনি মোক বিশ্বাস কৰে নে নকৰে মই নাজানো কিন্তু অরুণাভার মনত আজিও মায়ার প্রতিয়ে ভালপোৱা আছে পল্লবী তুমি কি কথা কৈছা জানা নে মই তার মনের কথা বুঝি পাও মামা তাক মায়ার পৰা আঁতৰাই ৰখাটো উচিত নহব কি উচিত কি অনুচিত সেয়া তুমি মোক শিকাব নালাগে এই দুখন হাতেরে তাক মই তুলি তালি ডাঙর দীঘল কৰিছো তার প্রতিটো আবেগ তার ভালপোৱা সেই সকলোবোৰ মোক দ্বিতীয়বার বুঝাব নালাগে জিতু কত আছে দাইমা নখ কিয় কত আছে দাইমা হসপিটেললৈ নিছে হসপিটেললৈ কোনে নিছে হসপিটেললৈ মায়া মেডামে কি আপুনি খং কৰিব বুলি ভয় খাই আছিলোঁ মেডামে নিজে দাঙি নিছে দাইমা মই যাব খুজিছিলোঁ কিন্তু তেখেতে মানা কৰি দিলে কত আছে দাইমা ইট ওয়াজ এ ক্লোজ কল মায়া ব্রেইনত অল্প তেজ রয়েছিল ট্রিটমেন্ট সোনকালে পয়ার কারণে এতিয়া আর চিন্তার কারণ নাই আরাম পাইছে নি এতিয়া অল্প গাটো অথনি নিচিনা লাগি আছে নাকি না মই দুটামান ট্যাবলেট লিখি দিম আপুনি খাব দেই সময়মতে খাব কিন্তু নাপাহরিব দেই নহলে কিন্তু আকৌ এই একে অবস্থা হ'ব ছিষ্টাৰ এয়া কোন হয় তোমাৰ এয়া মোৰ শাহুমা আচ্ছা তেওঁৰ ল'ৰা আহি আছে ডিছচাৰ্জৰ সকলোখিনি কাম তেওঁই কৰিব মোৰ অলপ কাম আছে এতিয়া মই গৈ থাকোঁ ঠিক আছে আপুনি বেছি চিন্তা নকৰিব অৰুণাভ আহি আছে ৰিলিজ দিবই আজি আপোনাক আপোনাৰ লগত একেলগে দুজন মানুহ থাকিব নিদিয়ে যে মই তেওঁক পঠাই দিম ভিতৰলৈ মই গৈ থাকোঁ রুম নম্বর 105
থ্যাংক ইউ ভেরি মাচ। মামা, ঘরখনত ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল আৰু আপোনালোকে মোক জনোৱা নাই যে। ঘটনাটো হঠাৎ হোৱা বাবে কথাটো কাকোৱে জনোৱা নহ'ল। ক'ত আছে এতিয়া ডাইমা? নাৰ্ছিং হোমত আছে, বাবা আছে লগত, ডেইজিও এইমাত্ৰ গ'ল। কোনখন নাৰ্ছিং হোম? ময়ো যাওঁ। নালাগে দিয়া, ৰিলিজ দিবই অলপ পিছত। মই এইমাত্ৰ বাবাক ফোন কৰিছিলোঁ, বৰ্তমান সুস্থ। আচলতে কি হৈছিল ডাইমাৰ? কাম কৰি থাকোঁতে হঠাৎ প্ৰেছাৰ ষ্ট্ৰক হৈ পৰিলে। তাৰ পাছত? আমি ঘৰত কোনো নাছিলোঁ সেই সময়ত। তেখেতক কোনে নিলে ডক্টৰৰ ওচৰলৈ? মায়াই। মায়া? কি, মায়াই নিলে? তাইৰ সন্মুখতে পৰিছিল বাইদেউ। দেখিলে মামা, আপোনবোৰ সদায় আপুনিই হয়। মায়াৰ মনত যদি কিবা বেয়া ভাৱ থাকিলেহেঁতেন তাই কেতিয়াও এইটো কাম। আলহী হৈ আহিছা যেতিয়া সুদা মুখে যাব নালাগে। জিতু, এওঁক চাহ দিবি। মামা, মামা শুনকচোন, মা তুমি দৰৱখিনি গোটেইখিনি লৈ আহিছা নহয়? হ'ব হ'ব হ'ব। টেষ্ট চেষ্ট আকৌ কৰাইছে নেকি? চেক আপ কেতিয়া দিছে? আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে দিয়া, থৈছোঁ। বাবাই কিবা খবৰ দিছে নেকি দাদা, কেতিয়া ৰিলিজ দিব? এইমাত্ৰ মই ফোন কৰিছিলোঁ, তাক ৰিলিজ দিলেই, বাবাই লৈ আহি আছে। ইমান হঠাতে কেনেকৈ হ'বলৈ পালে? ডাইমাৰটো আগতে এনেকুৱা একো প্ৰব্লেম নাছিলে। বাবাৰ এই টেনচনবোৰৰ কাৰণে তেওঁ তেনেকুৱা হৈছে। মানুহগৰাকী বাবাক লৈ বৰ চিন্তা কৰে, সেইকাৰণে তেওঁ ষ্ট্ৰকটো হ'ল। আৰু হৈছেও চাওকচোন, কোনটো সময়ত আমি যেতিয়া কোনো ঘৰত নাছিলো সেইটো সময়তে হ'ব লাগেনে? কপালত লিখা থাকিলে কোনেও খণ্ডাব নোৱাৰে বৈভৱ। শত্ৰুৰ দ্বাৰা হলেও ঈশ্বৰে সহায় কৰিবই। তাই মনত আমাৰ প্ৰতি কি ভাৱ আছে সেয়া মই বিচাৰ কৰিবলৈ নাযাওঁ, কিন্তু এটা কথা ঠিক যে তাই মোক তেনেকৈ নিনিয়া হ'লে মোক আজি তোমালোকে নাপালাহেঁতেন। বাবাৰ এই টেনচনবোৰৰ কাৰণে তেওঁ তেনেকুৱা হৈছে। মানুহগৰাকী বাবাক লৈ বৰ চিন্তা কৰে, সেইকাৰণে তেওঁ ষ্ট্ৰকটো হ'ল। আৰু হৈছেও চাওকচোন, কোনটো সময়ত আমি যেতিয়া কোনো ঘৰত নাছিলো সেইটো সময়তে হ'ব লাগেনে? এতিয়া সেইজনী আৰু মূৰত উঠিব বাবাৰ। ইমান সহজ কথা নহয়, মই জীয়াই থকালৈকে এইটো কেতিয়াও সম্ভৱ নহয়। তথাপি আজিকালি তাইৰ কথা কিবা ক'লে দাদাই আকৌ উল্টাই মাক সেই বিশ্বাস কৰে। ইয়াতে বহি লোৱাচোন দাইমা। জিতু, গাড়ীৰ পৰা বেগটো লৈ আনচোন। মই আপোনাৰ ৰুমটো ঠিক কৰাই থৈছো, জিতু তাতে আছে, আপুনি এতিয়া ওপৰলৈ গৈ অকমান আৰাম কৰক। বাইদেউ, গাটো অকমান পাতল পাতল লাগিছেনে?
কি লাগিছে কব নোৱাৰো। ভগৱানে বচাই যে আনিলে তাৰ বাবে মই ভগৱানক ধন্যবাদ জনাইছো। আপুনি মিছাকৈ ইমান চিন্তা কৰি আছে, চিন্তা কৰি নাথাকিব। মামা, ডক্টৰে কৈছে ডাইমাৰ যদি আৰু অলপ দেৰি হলহেঁতেন বহুত ডাঙৰ বিপদ হলহেঁতেন। কপালত লিখা থাকিলে কোনেও খণ্ডাব নোৱাৰে বৈভৱ। শত্ৰুৰ দ্বাৰা হলেও ঈশ্বৰে সহায় কৰিবই। তাই মনত আমাৰ প্ৰতি কি ভাৱ আছে সেয়া মই বিচাৰ কৰিবলৈ নাযাওঁ, কিন্তু এটা কথা ঠিক যে তাই মোক তেনেকৈ নিনিয়া হলে মোক আজি তোমালোকে নাপালাহেঁতেন। বল বাবা, উঠা দাইমা, লাহে লাহে চাবা। পল্লৱীয়ে নিচে কৈছে মোক মায়াই অকলেই দাঙি লৈ গৈছে তেওঁক, আৰু সময়ত গৈ নাৰ্ছিং হোম নোপোৱা হলে দিগদাৰে আছিলে বোলে। এতিয়া চাগে সিহঁতৰ ঘৰৰ মানুহখিনিৰ মায়াৰ প্ৰতি থকা ভুল ধাৰণাবোৰ আঁতৰিব। পিছে আশা দেখা নাই, কুকুৰৰ নেগুৰ নমৰালৈকে গাঁতত পুতি থলেও পোন নহয়। তথাপিও অৰ্ণাভেতো নিজৰ ধাইমাকক বহুত ভাল পায়। মায়াই যিহেতু তেখেতৰ জীৱন বচালে তেতিয়াহ'লে অৰুণাভে অলপ হ'লেওতো কৃতজ্ঞ হ'ব। নাজানো আৰু, এতিয়া সকলো ভগৱানৰ ওপৰত, তেৰাই যি ভাল দেখে কৰিব আৰু। হেৰি, আমি নহ'লে এটা কাম কৰোঁ নেকি? মই কিন্তু খবৰ চবৰ ল'বলৈ যাব নোৱাৰোঁ দেই। আপোনাক মানে একো কথাই ক'ব নোৱাৰি, মানুহজনী মৰাৰ পৰা বাচিছে, খবৰ এটা লোৱাৰ আমাৰ দায়িত্ব নহয় জানো? দায়িত্ব নহয় বুলি মই কেতিয়া ক'লো? কিন্তু তই ভবাৰ দৰে তেওঁলোকেতো নাভাবিবও পাৰে। সিহঁতৰ ঘৰখন মায়াৰ প্ৰতি কৃতজ্ঞ নহ'বও পাৰে। আমি গ'লোৱেই যেনিবা, কিবা যদি অপমান কৰি পঠায় আমাক তেতিয়া কি কৰিবি? কিয় অপমান কৰিব বাৰু কওকচোন। তেনেহ'লে নিজে যাবি, মোৰ কোনো চখ লগা নাই নিজৰ সন্মানখিনি হানি কৰিবলৈ। মই বিনায়ক কনষ্ট্ৰাকশ্যনছ বনাবলৈ অৰ্ডাৰ দিয়ে দিছোঁ, আৰু এইবাৰ এই এপাৰ্টমেণ্টটোৰ অ'নাৰশ্বিপ কমপ্লিটলি মোৰ হ'ব, যাতে তাই কিবা বাবাৰ লগত গেম প্লেন কৰিলেও আমাৰ বেকআপ এটা থাকে। ৱেল ডান মা, কিন্তু আমি দাদাৰ কথাও চিন্তা কৰিব লাগে, এনেকৈ এৰি দিলে নহ'ব। কি মায়াৰ প্ৰতি অলপ গলিছেই অলৰেডি। ঔষধ খাবলৈ অলপো মন নকৰে, জোৰ কৰি খুৱাব লাগে। ঔষধবোৰ সময়মতে খালেহে তুমি সোনকালে সুস্থ হবা দাইমা। মনৰ অসুস্থতাবোৰ এই ঔষধবোৰে আঁতৰ কৰিব পাৰিব জানো? হা, দিনে ৰাতিয়ে খালি মোৰ এটাই চিন্তা, জীয়াই থাকোঁতে যদি সকলোবোৰ ঠানঠিত লগাই তোমালোকৰ সংসাৰখন যদি ঠিক কৰি যাব পাৰিলোহেঁতেন, অন্তত মৰাৰ সময়ত কোনো আক্ষেপ নাথাকিলহেঁতেন। সকলোবোৰ সময়ৰ ওপৰত দাইমা, অলপ সময় ধৈৰ্য ধৰা, সকলো ঠিক হৈ যাব। আৰু সংসাৰ বুলিবলৈনো কি আছে? তোমালোক সকলো মোৰ লগত থাকিলে মোক আৰু একো নালাগে। আপুনিনো কি চিন্তা কৰি আছে মাহীদেউ? ছাৰত এখন সংসাৰখন হৈয়ে আছে, আকৌ নতুনকৈ সংসাৰ পতাৰ কি দৰকাৰ?
পটককে মুখৰ পৰা ওলাই গ'ল, বেয়া নাপাব। এনেকৈ থাকিলে মায়ায়ে আমাৰ পৰা সকলোবোৰ আকৌ লুটি লৈ যাব, চাই থাকা। ইমান সহজ নহয় ডেইজি। এই কাঞ্চন গোস্বামী এবাৰ এনেকুৱা এটা প্লেন কৰিছে যে তাই পাত্তাই নাপাব। নতুন প্লানটো চালাগৈ মানে কালি? মই বিনায়ক কনষ্ট্ৰাকশ্যনছ বনাবলৈ অৰ্ডাৰ দিয়ে দিছোঁ, আৰু এইবাৰ এই এপাৰ্টমেণ্টটোৰ অ'নাৰশ্বিপ কমপ্লিটলি মোৰ হ'ব, যাতে তাই কিবা বাবাৰ লগত গেম প্লেন কৰিলেও আমাৰ বেকআপ এটা থাকে। ৱেল ডান মা, কিন্তু আমি দাদাৰ কথাও চিন্তা কৰিব লাগে। এনেকৈ এৰি দিলে নহ'ব, সি মায়াৰ প্ৰতি অলপ গলিছেই অলৰেডি। অলপ দিনৰ পিছত সি তাইৰ প্ৰেমত বলিয়া হৈ নগ'লেহে ৰক্ষা। তুমি ঠিকেই কৈছা ডেজি, তাক আমি এনেকৈ এৰি দিব নোৱাৰোঁ, আফটাৰঅল সি মোৰ ল'ৰা হয়। মই এটা কথা ভাবিছোঁ মা। কি? এই ছটা মাহটো এনেকৈ গুচি যাব, আমি তাৰ পিছৰ পৰ্যায়খিনি প্ৰিপেয়াৰ কৰাটো উচিত হ'ব। মই ভাবিছোঁ আমি দাদাৰ কাৰণে এনেকুৱা এজনী ছোৱালী চাওঁ যিজনীয়ে কেৱল আমাৰ কথা শুনে। গুড আইডিয়া ডেইজি, কিন্তু তেনেকুৱা এজনী ছোৱালী আমি পাম ক'ত? বিচাৰিব লাগিব, কিন্তু বিচাৰি পোৱাটো ইমান টান নহ'ব চাগে। আফটাৰঅল অৰুণাভ গোস্বামীৰ দৰে বিজনেছমেন এটালৈ বিয়া হোৱাটো সকলো ছোৱালীৰে সপোন নহয় জানো? মই আগতেও আপোনালোকক কৈছোঁ, এইখন ঘৰত মোৰ একমাত্ৰ বোৱাৰী হিচাপে মোৰ অধিকাৰখিনি আপোনালোকে কাঢ়ি ল'ব নোৱাৰে কেতিয়াও। অন্ততঃ ছমাহ হ'লৈ আপোনালোকৰ দৰে সমান অধিকাৰ আছে মোৰ এইখন ঘৰত। তোমাৰ পৰা আমি অধিকাৰৰ বিষয়ে শুনিব নোখোজো। আমাক ইমানখিনি অন্যায় কৰাৰ পাছতো তুমি আমাৰ সন্মুখত এনেদৰে থিয় হৈ কথা ক'ব পাৰিছা, নিজকে ধন্য মানা। আৰু আপুনিও শুনক, আপোনাৰ ভতিজীয়ে আমাক যি কৰিলে সেইখিনিৰ বাবে আমি কি সমাজৰ কোনেও তাইক ক্ষমা কৰিব নোৱাৰে। তাই নিজেই আঘাত কৰি এতিয়া মলম লগাই আমাৰ পুতৌ আদায় কৰিব নোৱাৰে। মায়াবিনী সহযোগ কৰিলে নিমাইল, নিমাইল ঘৰ বিশুদ্ধ ঘৰ। পলিক্রল ইন, এসিডিটি আউট, দাদার ভরসা উইদাউট এনি ডাউট। বাজাজ ইলেকট্রিক্যালস, ইন্ডিয়াস নাম্বার ওয়ান ওয়াটার হিটার ব্র্যান্ড। আৰু রিফ্রেশ ইউর রোমান্স 700 টাইমস উইথ 700 স্প্রেস অন এঙ্গেজ অন নো গ্যাস পারফিউম।